প্রিয় ছাত্র ছাত্রী সকল, ইয়োর কোয়েশন মাই আনসারলে স্বাগতম জানাইছো। আজি এটা প্রশ্ন আব্দুল খালেক মোল্লা তেখেতে তেখেতৰ ছোৱালীৰ কাৰণে প্রশ্নটো সুধি পঠিয়াইছে। প্রশ্নটো আছিলে এনে ধৰণৰ, এটো জটিল সংখ্যাৰ প্রশ্ন। যদি এক্স ইকুয়েল টু থ্রি প্লাছ আই, তেন্তে এক্স টু দি পাৱাৰ ফোৰ মাইনাছ ফোৰ এক্স কিউব প্লাছ ফোৰ এক্স স্কুৱেৰ মাইনাছ ছিক্সটিন এক্স প্লাছ ছিক্সটি ৰাশিটোৰ মান উলিওৱা। এতিয়া মই সমাধানটো আগবঢ়াই দিছোঁ, চোৱা। এই প্ৰশ্নটোৰ সমাধান দুই ধৰণে কৰিব পাৰি, তাৰমানে ইয়াৰ আমি উত্তৰটো দুই ধৰণে উলিয়াব পাৰোঁ। কিন্তু মই তোমালোকক এটা ধৰণে কৰি দিছোঁ। মই ভাবিছোঁ এইটো কাৰণে কৈছোঁ যে এইটো ধৰণে নিয়মটো অলপ সহজ, সেইকাৰণে তোমালোকক এই নিয়মটো মই আগবঢ়াইছোঁ। আৰু যদি বিকল্প নিয়ম লাগে তোমালোকে মোক কমেণ্ট বক্সত জনাবা। এতিয়া তোমালোকে প্ৰথমতে জানা, এক্স ইকুৱেল টু থ্ৰী প্লাছ আই দিয়া আছে, এইটোৰ সহায়ত এই ৰাশিটোৰ মান উলিয়াব লাগে। ঠিক আছে, তোমালোকে সেই ৰাশিটো প্ৰথমতে দিয়া আছে বুলি লিখি ল'বা। লিখি লৈ পেলাই তোমালোকে এটা কথা জানিব লাগিব, আই থকা মানেই জানিব লাগিব এইটো কি সংখ্যা, কাল্পনিক সংখ্যা। তোমালোকে কাল্পনিক আৰু বাস্তৱ বেলেগ বেলেগ কৰি দিয়া, তাৰমানে আই থকা নাম্বাৰ আই নথকা নাম্বাৰবিলাক বেলেগ বেলেগ কৰি দিবা। কৰি দিবলৈ হ'লে তিনিটো এফালে লৈ আহিব লাগিব। উলিয়াই পেলাই তুমি আইটো নাইকিয়া কৰিবৰ কাৰণে, আইটো আমি এইকাৰণেই নাইকিয়া কৰিব লাগিব যিহেতু তোমাৰ যিটো ৰাশি আছে ইয়াৰ এই ৰাশিটোত কিন্তু আই নাই। তুমি চোৱা, যদি আই নাই, এই আইটো উঠাবৰ কাৰণে এটাই উপায় আছে, আমি স্কুৱেৰ কৰিব লাগিব। আৰু স্কুৱেৰ কৰাৰ লগে লগে এইপিনে এ মাইনাছ বি হোল স্কুৱেৰ হ'ল, আৰু এ মাইনাছ বি হোল স্কুৱেৰ তোমালোকে জানাই, এ স্কুৱেৰ মাইনাছ ৱাই স্কুৱেৰ প্লাছ বি স্কুৱেৰ, আৰু আই স্কুৱেৰ মানে তোমালোকে জানাই সেইটো মাইনাছ ওৱান হয়। তাৰপিছত এইটো এক্স স্কুৱেৰ হ'ল, এইটো ছিক্স এক্স হ'ল, এইটো নাই থ্ৰী স্কুৱেৰ মানে নাইন। আকৌ এইফালৰ পৰা মাইনাছ ওৱানটো লৈ গুচি আহা, প্লাছত আহিব শেষত গৈ, এক্স স্কুৱেৰ মাইনাছ ছিক্স এক্স প্লাছ টেন ইকুৱেল টু জিৰ' হ'ল। এটা তোমালোকে দীঘাত ৰাখি পালা, আৰু দীঘাত ৰাখিটো ইকুৱেল টু কি পালা, জিৰ' পালা। এতিয়া তোমালোকে কি কৰিবা জানানে, এই যিটো আমাৰ বাওঁফালে থকা ৰাশি আছে এক্স স্কুৱেৰ মাইনাছ ছিক্স এক্স প্লাছ টেন, এই ৰাশিটোৱে এই বহুপদ ৰাশিটোক তুমি ঘৰ পাতি দীৰ্ঘ নিয়মেৰে হৰণ কৰা। হৰণ কৰাৰ পিছত তুমি এতিয়া কি পাবা সেই কথাটো তোমালোকে চাবা, মই কৰি দিছোঁ। তোমালোকে ৰাশিটো যিটো আমাৰ ভাজ্য হ'ব বন্ধনীৰ ভিতৰত, এনেকৈ আমি যিটো বক্স বনাই লৈছোঁ তাৰ ভিতৰত লিখি ল'লোঁ। আৰু বাহিৰত এই ৰাশিটো ইকুৱেল জিৰ' নাপাতিবা, বাওঁফালতো পাতিবা। ঠিকে আছে, তো প্ৰথমতে তুমি কি দিব লাগিব, তুমি চোৱা, ইয়াত প্ৰথমতে এক্স স্কুৱেৰ আছে, কিন্তু বন্ধনীৰ ভিতৰত এক্স দিবা ফ'ৰ আছে, গতিকে চাৰিঘাত থকা আৰু ইয়াত দুইঘাত থকা, গতিকে আৰু আমি বাহিৰত এক্স স্কুৱেৰ দিব লাগিব। এক্স স্কুৱেৰ লগত এক্স স্কুৱেৰ পূৰণ কৰিলে এক্স দিবা ফ'ৰ, এক্স স্কুৱেৰ লগত মাইনাছ ছিক্স এক্স স্কুৱেৰ, ছিক্স এক্স পূৰণ কৰিলে ছিক্স এক্স কিউব হ'ব, মাইনাছ এক্স স্কুৱেৰ টেনৰ লগত পূৰণ কৰিলে টেন এক্স স্কুৱেৰ। আৰু তোমালোকে এইবোৰ সাধাৰণ গণিতত যিহেতু বিয়োগ শিকিছাই, এইখিনি আৰু বিশেষ ক'বলগীয়া একো নাই। আকৌ তেনেকৈ টু এক্স দিলা, টু এক্সৰ লগত এক্স স্কুৱেৰ পূৰণ কৰিলে টু এক্স কিউব, তেনেকৈ আকৌ ছিক্সৰ লগত পূৰণ কৰিলে টুৱেলভ এক্স স্কুৱেৰ, আকৌ টেনৰ লগত কৰিলে টুৱেণ্টি এক্স, আকৌ তেনেকৈ বিয়োগ কৰিলা। শেষত দেখা গ'ল যে ছবাৰ দিলে গোটেই এক্সপ্ৰেশ্যনটো তোমালোকৰ সম্পূৰ্ণ কি হৈ যায়, মিলি যায়। তাৰমানে ভাগশেষ আমি কি পালোঁ, শূন্য পালোঁ। এতিয়া আমি কি কৰিম, এতিয়া আমি কি কৰিম, এই যে বক্সৰ ভিতৰত যে ৰাশিটো লিখিছিলোঁ এইটোকে আমাক কি বুলি কয়, ভাজ্য, ডিভিডেণ্ট, হয়নে বাৰু? এই ভাজ্য ইকুৱেলটো কি আছিলে, ভাজ্যটো লিখি ল'লা ন, ভাজ্য ইকুৱেলটো ভাজক পূৰণ, ভাগফল, হয়নে? এতিয়া ডিভিজৰ ইনটো কোচেন, হয়নে? ভাজক পূৰণ ভাগফল যোগ বাকী ৰিমাইণ্ডাৰ। গতিকে এইটোৰ লগত এইটো ইনটো কৰি, মানে পূৰণ কৰি এইটো যোগ দিলেই আমাৰ এই ৰাশিটো ওলাব বুলি আমি জানো। গতিকে আমি সেইটো পাতি ল'লোঁ। পাতি লোৱাৰ লগে লগে এই যিটো ৰাশি আছিলে তোমাৰ, সেই ৰাশিটোৰ মান তোমাৰ চোৱাচোন, এইটো কি আছিলে, এক্স স্কুৱেৰ মানে ছিক্স এক্স প্লাছ টেন মানে কি আছিলে, জিৰ'। গতিকে মই কি কৰি দিলোঁ, এইকণত জিৰ' লিখি দিলোঁ। জিৰ' লিখাৰ লগে লগে জিৰ'ৰ লগত যিয়ে পূৰণ নকৰা কি হৈ যাব, জিৰ' হৈ যাব। আল্টিমেটলি আমি কি পালোঁ, জিৰ' পালোঁ। তাৰমানে এই যিটো ৰাশি তাৰ মান শূন্য। কেতিয়াবা তোমালোকৰ জিৰ' নোলায়, ইয়াত বেলেগ ৰাশি ওলাব পাৰে, পাঁচ দহ পঁচিছ ওলাব পাৰে, তেতিয়া এইকাৰণত সেই পঁচিছ ৰাশিটো আহিব আৰু তেতিয়া সেইটোৱেই তাৰ উত্তৰ হ'ব। গতিকে এনেকুৱা ধৰণৰ অংক আহিলে এইটো নিয়মে আগবাঢ়িবা, এইটো একচুৱেলি ভাল নিয়ম আৰু সহজো। আৰু যদি তুমি বিকল্প নিয়ম আকৌ লাগে, আকৌ তোমালোকে মোক সেইটো কমেণ্ট বক্সত জনাবা, মই বিকল্প নিয়মটো তোমালোকৰ কাৰণে কৰি দিম।